Hi guys, Namaskar, Assalamualaikum. Ki khobar apnalokor? Aha koru nissa apnalokor. Bahut bahut bhale ase apnalok. Moi bhale ase. Bell icon to press koi all koi labo. Tete ahi bologe notun video notification bo pabo. Aru aji banabolo isumoi phulkobir kufta aru kari. Phulkobir kufta kari kene koinu banao prothomor pra ekhonoke video to sai rakhibo. Aru kone kone khai bhal pai comment kori janabo. Bolo polom nokori video majoloi jao. Guys aji banabolo isu. Hi friend. Aji banabolo loisumoi phulkobi Kufta, full kofta pura kufta moi kene koi bina video to skip nokora ko prothomor pra ekhonoke sai thakibo tar karone moi loisu je dekhise a full kofta loisu kepah man dhuniya ke kati dhui loisu e loisu beson ada nohoru pyas mihi mihi ke kati loisu kesa dhoniya aru jolokia ar logot loisu ya halodhi etu red chili etu color kashmir red chili এ জিরা গুড়ি আর এ ধনিয়া গুড়ি নিমখ আর এ জিরা কি জালুক আর মিট মশলা মিক্স কৰি আছে আখিনি তা কেনে কই বনাও ভিডিওটো চাই থাকিব এতিয়া মই এ ফুলকবিখিনি দেখিছনে ফুলকবিখিনি মই এনেকে পিহনা এনেকা পিহনা এখনত মাইলম আপোনালোকে সুবিধা হলে মিক্সিটো মাই লব পাইব মই এডৰে পিহনাত গুটেখিনি মাইলম আর মিহি হ'ব লাগে তেতিয়া ভাল এনেকে কই মাইল দেখিছে কিমান মিহি হৈছে এনেকে গুটেখিনি মই এনেকে মি মাৰি লম পিহনাখন এ দেখিছে পিহনাত মই মাৰি ললো দেখিছে কিমান মিহি মিহি হৈছে সফট হৈছে আপোনালোকে মিক্সাৰটো মাৰিব পাৰে মই পিহনাতে মাৰিলো এতিয়া মই ইয়াত অকমান নিমক দিম কবি যেটো পানী হে পানীটো ওলাই যাব অলপ নিমক দি এনেকে খানি লম বহুত ধুনিয়া হয় খাবলো বহুত টেস্টি হয় ফুলকবিৰ কুফটা সেইকাৰণে আপোনালোকৰ মাজতো শেয়াৰ কৰিলোঁ মই ঘৰত যিহেতু বনাইছোঁ আপোনালোকৰ মাজত শেয়াৰ কৰিবলৈ পাই বহুতে সুখী দেখিছে মই এটা নিমখ আৰু এনেকৈ নিমখ দি পেলাই মই এনেকৈ সানি 10 মিনিটমান সময় থৈ দিম তাৰপিছত 10 মিনিট সময় মই এনেকৈ নিমখ সানি থৈ দিছিলোঁ এতিয়া ইয়াৰ যিটো পানী সেই পানীটো নিমখে উলিয়াই দিছে মই এনেকৈ এনেকৈ চেপি চেপি পানীটো দেখিছেনে কিমান পানী ওলাইছে পানীটো মই এনেকৈ চেপি চেপি গোটেইখিনি এনেকৈ লৈ ল'ম পানীটো থাকিলে সোৱাদ নহ'ব গোটেইখিনি মই এনেকৈ চেপি ল'লোঁ চেপি পানীটো পেলাই লৈছোঁ এতিয়া মই ইয়াত দিম কাটি থোৱা মিহি মিহিকৈ পিঁয়াজ দুটা লৈছিলোঁ মিহিকৈ কাটি লৈছোঁ সেইখিনি দি দিম ইয়াত আৰু ইয়াত দেখিছে কেঁচা জলকীয়া লৈছোঁ সৰু সৰুকৈ কাটি লোৱা দি দিছোঁ এয়া এচামুচ লৈছোঁ আদা পেষ্ট এচামুচ নহৰু পেষ্ট আৰু এয়া কাটি থোৱা ধনিয়া মিহিমিহিকৈ কাটি থৈছিলোঁ এয়া অলপ লৈ লৈছোঁ সোৱাদ অনুযায়ী লৈছোঁ নিমখ হালধি এচামুচ জলকা গুড়ি অকণমান জিৰা গুড়ি আধা চামুচ ধনিয়া গুড়ি আধা চামুচ ল'লোঁ লৈ এনেকৈ সানি ল'ম গোটেইখিনি লগতে লৈছোঁ ইয়াত বেচন বেচনৰ সলনি আপোনালোকে কৰ্ণফ্ল'ৰ বা ময়দাও দিব পাৰে মই বেচন দিছোঁ ইয়াত দেখিছেনে 4 চামুচ মই বেচন দিছোঁ দি গোটেইখিনি এনেকৈ সানি ল'ম দেখিছে মই গোটেইখিনি এনেকৈ সানি বেচনখিনিৰ লগত সানি ল'লোঁ এতিয়া সৰু সৰুকৈ এনেকৈ গোল গোল কৰি দুইখনতে দেখিছেনে যিহেতুকে কুফটা বনাম এনেকৈ গোল গোল কৰি ল'ম গোটেইখিনি এয়া দেখিছে মই এনেকৈ গোল গোলকৈ কুফটা বনাই লৈছোঁ এতিয়া তেলত ফ্ৰাই আনফালে গেছ অন কৰিলোঁ মই কেৰাহী গৰম হোৱাত
কেইখন পাতি দিছিলোঁ গৰম হোৱাতে ৰিফাইন তেল দি দিছোঁ, ৰিফাইন প্ৰায় গৰম হৈ গৈছে। এতিয়া মই লাহে লাহে এটা এটাকৈ দি যাব লাগে আৰু গেছৰ ফ্লেমটো ল' কৰি দিম। গোটেইকেইটা দি দিছোঁ এতিয়া আৰু গেছৰ ফ্লেমটো ল' কৰি দি পেলাই ভাজিব লাগিব, নহ'লে ভিতৰতো লুকি যাব। এইফালে গেছৰ ফ্লেমটো ল' কৰি মই কুফতাখিনি কম জুইত ভাজি আছোঁ। যিহেতুকে আজি মই কুফতা ফুলকবিৰ কুফতা কাৰি বনাম, তাৰ কাৰণে মই লৈছোঁ এয়া আদা এচকল, সৰিয়হ, জালুক কেইটামান আৰু শুকান জলকীয়া আৰু এটা বিলাহী লৈছোঁ। আৰু এইফালে লৈছোঁ কেঁচা জলকীয়া দুটা আৰু কাজু বনাম। এই গোটেইখিনি মই একলগ কৰি মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্স কৰি মাৰি ল'ম, পেষ্ট বনাই ল'ম। দেখিছে মোৰ কুফতা মই এনেকৈ কেৰাহীৰ পৰা নমাই দিলোঁ, হৈ গ'ল, কি ধুনীয়া হৈছে দেখিছেনে। আৰু ভিতৰখনো বহুত ছফ্ট হৈছে, খাবলৈ বহুত টেষ্টি হয়। ফুলকবি কাৰি বনাবৰ কাৰণে মই ইয়াত দেখিছে কাজু বনাম, শুকান জলকীয়া, কেঁচা জলকীয়া, তাৰপিছত বিলাহী আৰু সৰিয়হ দি পেষ্ট বনাই ল'লোঁ আদা দি পেলাই। আৰু এয়া আদা পেষ্ট, এয়া নহৰু পেষ্ট, আৰু এয়া মছলাখিনি দেখিছে, আৰু এয়া ধনিয়া, এয়া পিঁয়াজ কাটি লৈছোঁ তাৰ কাৰণে। আৰু এতিয়া কেৰাহীখন গৰম হৈ আছে, মই এতিয়া ইয়াত দি দিম মিঠাতেল, অলপ মিঠাতেল দি দিম। দেখিছে পিঁয়াজখিনি গৰম হৈ গ'ল, মই ইয়াত তেলখিনি গৰম হৈ গ'ল, পিঁয়াজ দি দিছোঁ, পিঁয়াজখিনি ভাল, অকণমান নহৰু এচামুচ দিছোঁ, দেখিছে পিঁয়াজ আৰু নহৰুখিনি ভজা হৈ গ'ল। এতিয়া ইয়াত দিম মই এচামুচ হালধি পাউডাৰ, আধা চামুচ জলকীয়া গুড়ি, আধা চামুচ কালাৰ, আধা চামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি দি দিছোঁ, দি এনেকৈ ভাজি লৈছোঁ। লগতে এই পেষ্টখিনি দি দিছোঁ বিলাহী, কাজু বাদাম, সৰিয়হ, গোটেই সেইখিনি দি মছলাখিনি এনেকৈ 5 মিনিট সময় ভাজি ল'ম। মই অকণমান গৰম পানী এড কৰি দিছোঁ 5 মিনিট সময় ভজাৰ পিছত। পেষ্টখিনি পূৰা ভজা হৈ গ'ল, এতিয়া ইয়াতে দিছোঁ মই অলপ গাখীৰ, গৰু গাখীৰ দিছোঁ। আপোনালোকে ক্ৰীমো দিব পাৰে, নহ'লে গৰু গাখীৰৰ মাখনো দিব পাৰে। মই অলপ গাখীৰ দি দিছোঁ, দি এইখিনি উতলিব দিম, খাবলৈ বহুত টেষ্ট। ধুনীয়াকৈ এইখিনি সিজি গ'ল আৰু, আৰু দেখিছে কি ধুনীয়াকৈ উতলিছে। এতিয়া মই দি দিম এটা এটাকৈ কুফতাখিনি ইয়াত দি দিম, এড কৰি দিম, খাবলৈ খুবেই টেষ্টি হয় আৰু হেলদি ৰেচিপি হয়, কালাৰো খুব ধুনীয়া আহিছে। 10 মিনিট সময় মই মছলাখিনি কুফতাখিনি সিজিব দিম আৰু অলপ। দেখিছে মোৰ ফুলকবি কুফতা হৈ গ'ল, মই গেছ অফ কৰি দিম, আপোনালোকক পৰিৱেশন কৰি দেখিছে আপোনালোকক মই পৰিৱেশন কৰি দেখালোঁ কুফতা, ফুলকবি কুফতা। আৰু এটা আপোনালোকক মই ভাঙি দেখাওঁ কাৰী বনোৱাৰ পিছত কেনেকুৱা হয়, ভিতৰতে দেখিছেনে কি ধুনীয়া, খাবলৈ খুব টেষ্টি হয়। আৰু পৰিৱেশন কৰি দেখালোঁ, যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিব, তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাব। পুনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি থাকিম, আজিলৈ আহোঁ, বাই বাই।